বিৰতি পিছত স্বাগতম জনাইছো এটা গুৰুত্বপূৰ্ণ বিষয় আলফাৰ কইতে আলোচনা দিগলিয়া প্ৰক্ৰিয়া চুক্তি আৰু তাৰ পিছত আজি এই চুক্তিৰ জৰিয়তে কেবাটাও গুৰুত্বপূৰ্ণ কথা আহিল প্ৰথম কথা হ'ল যে এমাহৰ ভিতৰত আলফা ভংগ হ'ব এই কথাটো স্পষ্ট হৈ গ'ল যে এমাহৰ ভিতৰত আলফা ইউনাইটেড লিবারেশন ফ্ৰন্ট অফ আসাম নাথাকে মানে এই যেটো গুট আলোচনা চলাইছিল এই গুটটো সম্পূৰ্ণৰূপে বন্ধ হৈ যাব ভংগ কৰি দিয়া হ'ব দ্বিতীয় গুৰুত্বপূৰ্ণ কথাটো হ'ল যে চুক্তিখনৰ জৰিয়তে কিছু উন্নয়নমূলক আঁচনি আৰু ভূমি সংৰক্ষণৰ সম্পৰ্কীয় কিছু আইন হ'ব বুলি কৈছে তাৰ বাহিৰে চুক্তিখনত আন কোনো বিষয় এতিয়ালৈকে অহা নাই আমি দেখিছোঁ যে ইয়াত কিছুমান বিষয় সন্নিৱিষ্ট কৰিছে কিন্তু ইয়াত কোনো ধৰণৰ স্পষ্ট তথ্য নাই আমি আলোচনা কৰি আছিলোঁ দেখিব জামানে মোৰ সৈতে পলা চাংমাই ডাঙৰীয়া এ জে ৱাই চি পিৰ সাধাৰণ সম্পাদক সংযুক্ত হৈছে স্বাগতম জনাইছোঁ আৰু দেখিব জামানে কৰে স্যার অসমীয়া জাতিয়ে কাক বিশ্বাস কৰিব অসম আন্দোলন হ'ল আছুৰ নেতৃত্বত এখন ভুৱা চুক্তি হ'ল দুটা কাৰ্যকলাপে নেপেলিলে সম্পূৰ্ণৰূপে বিফল হ'ল আৰু তৃতীয়তে আজি যোৱা চাৰিটা দশক জুৰি যি আলফা এক প্ৰাসংগিক সংগঠন আছিল যি আলফা সংগঠনৰ জৰিয়তে অসমীয়া জাতিয়ে ভাবিছিল যে আমি হয়তো মুক্তি পাম য'ত 18,000 লোকক হত্যা কৰা হ'ল য'ত প্ৰায় 20,000তকৈ অধিক লোকক কাৰাৰুদ্ধ হ'ল বহুতক ধৰ্ষণ কৰা হ'ল এনেকুৱাৰ পিছত আজি যিখন চুক্তিৰ কথাটো আমাৰ পেনেলিষ্টে বাদেই আজি দেখিছে জনসাধাৰণৰ মাজত একেই প্ৰতিক্ৰিয়া আনকি তেওঁলোকে আলোচনাত বহা যিসকল ব্যক্তি সেই ব্যক্তিসকল মৃণাল হাজৰিকাৰ যিটো বক্তব্য তেওঁলোকে যিটো হতাশ হৈছে বা আটাইতকৈ আচৰিত কথা যে এজন নেতা কি ক'লে চৰকাৰ আমাৰ ভগৱান চৰকাৰ কেনেকৈ ভগৱান চৰকাৰ আমাৰ প্ৰতিনিধি প্ৰতিনিধিৰে তোমালোকে আলোচনা কৰিছা সেই আলোচনা কিমান সফল বিফল হৈছে আমি বিশ্লেষণ কৰিম কিন্তু চৰকাৰ ভগৱান হ'ব নোৱাৰে আজি তোমালোকে কাৰ সম্পৰ্কে কিবা মাত দিলানে কালি কাৰ যেতিয়া লক্ষ লক্ষ ইয়াত বাংলাদেশী সোমাই দিব জাতি নিশ্চিন্ত হৈ যাব তোমালোকে যিমানেই ইকনমিক পেকেজ জানা তোমালোকে যিমানেই মাটিৰ কথা চিন্তা নকৰা কিন্তু সেই বস্তুটো বাস্তৱ ক্ষেত্ৰত কেতিয়াও সম্পূৰ্ণ হ'ব নোৱাৰে সেইকাৰণে আগন্তুক দিনটো বৰ লক্ষণীয় হৈ হ'ব আৰু যিহেতু ইতিমধ্যে পৰেশ বৰুৱা আৰু প্ৰাসংগিক হৈ যাব লাহে লাহে যিটো ভাবিছিল তেওঁলোকে এই মূল সমস্যা সমাধান কৰিলে পৰেশ বৰুৱাই হয়তো এদিন ঘূৰি আহিব সেইটো বন্ধ হৈ যাব কাৰণ আমি দেখিছোঁ যে অসম আন্দোলনৰ সময়তো আমি একে অৱস্থা দেখিছিলোঁ যে অসম আন্দোলনৰ সময়ত যেতিয়া আন্দোলনটো যথেষ্ট দুৰ্বল হৈ পৰিছিল তেতিয়া দিল্লীত গৈ হিতেশ্বৰ হৈ যাক ভাঙিবৰ কাৰণে ৰাজেশ কিন্তু এই কথাটো হ'ল যে আমি আলফাৰ মানে আজি এই গোটটোৰ পৰা আমি কিয় আশা কৰি আছোঁ যে এওঁলোকক স্বাধীনতা বিষয়ত আলোচনা হ'ব সাৰ্বভৌমত্বৰ বিষয়ত আলোচনা হ'ব বা শক্তিশালী যুক্তৰাষ্ট্ৰীয় ব্যৱস্থা বা পূৰ্ণ স্বায়ত্তশাসনৰ বিষয়ত আলোচনা বা এওঁলোকক বাংলাদেশে ধৰিছে আৰু চমজাই দিছে জেলত আছে চৰকাৰে অনুগ্ৰহ কৰি কৈছে ইয়াৰ পৰা এটা আশাই কৰিব পাৰি এই লোকসকলৰ পৰা বা এই সংগঠনটোৰ পৰা এটা আশা কৰিব পাৰি যে তেওঁলোকে বিভিন্ন কাৰণত বিভিন্ন সময়ত গ্ৰেপ্তাৰ হৈ আলোচনা কৰিবলৈ আহি বিভিন্ন পৰিস্থিতিত তেওঁলোকে যিখন মিটিঙৰ কথা ক'লে যিখন মাছখোৱা প্ৰাগজ্যোতি আই টি এত হ'ল তাত আনুষ্ঠানিকভাৱে তেওঁলোকে ঘোষণা কৰিছে ৰাষ্ট্ৰৰ দাবী নাই পৃথক ৰাজ্য অধিক স্বাৰ্থ শাসন যে আজি তেওঁলোকে যিটো ইকনমিক কথাটো ক'লে বা যিটো ছ'চিয় কালচাৰৰ কথাটো ক'লে বা আপুনি ক'লে যে সম্পূৰ্ণ নহয় বস্তুটো তেওঁলোকে তাৰ সমাধানটো নাই সেইকাৰণে কৈছোঁ যে অৰ্থনৈতিক সামাজিক ৰাজনৈতিক স্বাধীনতা যিধৰণে সাৰ্বভৌমত্ব সলনি তেওঁলোকে এই দাবীটো উত্থাপন কৰিব লৈছিল কিমানটো সফল হ'ল তেওঁলোকেতো হতাশ হৈ পৰিছে কাৰণ তেওঁলোকৰ মূল দাবী যদি তেওঁলোকৰতো তাৰ বাহিৰে আৰু কোনো উপায় নাই 18,000 যুৱকক যে হত্যা কৰা হ'ল মৃত্যু হ'ল তাৰ ক্ষতিপূৰণ কৰি দিব আজি তেওঁলোকে ক'লে যে যিসকল ভূটানৰ নিৰুবিষ্ট সেইসকলৰ স্বামীসকলক বা পৰিয়ালক নজন তাৰমানে অসমত নজনৰ মৃত্যু হৈছিল তেওঁলোকক সম্পূৰ্ণ আজি সন্ধান দিব নোৱাৰিলে যি কেন্দ্ৰীয় চৰকাৰে সেই সময়ত সেইসকলক লৈ গৈ নিঃসংগভাৱে হয়তো আমি সন্দেহ কৰি হত্যা কৰিছে কিন্তু তেওঁলোকক কোনো সন্ধান দিব নোৱাৰিলে আৰু বৰঞ্চ আজি কৈছে তেওঁলোককে দিব তেওঁলোককতো উপযুক্ত পাবই লাগিব কিন্তু যিসকলক গোটেই পৰিয়াল নিশেষ হৈ গৈছে 18,000 সহায় কৰিলে আজি তেওঁলোকে কেম্পবিলাকত দেখিছে কোনোবাই পায় 1,00,000 কোনোবাই পায় 6,000 এই যিটো বৈসাদৃশ্য দেখা গৈছে তেওঁলোকৰ মাজতে ইয়াৰ পিছত কিন্তু অসমীয়া জাতিয়ে সেইকাৰণে কাক বিশ্বাসত ল'ব আজি প্ৰতি স্তৰে স্তৰে বিশ্বাসঘাতক হৈছে সেইকাৰণে কৈছোঁ আগন্তুক দিনটো বৰ সুফল নহ'ব কাইলৈ তেওঁলোক আহিব ঢোলে ডগৰে এটা সাংঘাতিক অসম যেন স্বাধীন হ'ল এনেকুৱা এটা পৰিৱেশ সৃষ্টি হ'ব আৰু তাৰপিছত আকৌ এটা শূন্যলৈ আগবাঢ়ি যাব
কিন্তু অর্থনৈতিক পেকেজটো এটা গুরুত্বপূর্ণ কথা দেড় লাখ টকার যদি আমার ইয়াত আহে এখন আইএম হয় আমি আইএম খন আসলে শিলংত হল কিন্তু তার দিয়ে আমি অসমত পাম বলে ভাবিছিল যে রং মেঘালয়তো হওয়া দরকার সকল কেবল অসমেই পাব না এখন হব কিছু হয়তো আন্তঃগাঁথনি খণ্ডত উন্নত হব কিন্তু দেড় লাখ কোটি টাকা যদি আপনি যদি চাই যে বিনিয়োগ করে সেটাও কিন্তু একেবারে দুর্বল নহয় রাজখোৱা ডাঙরিয়া হয় কিন্তু আমি বিচাৰো আপুনি নিজে জানে এখন এখন সংগ্রামলে গৈ আপুনি নিজৰ পিতৃ মাতৃ দুজনকে হেৰুৱাইছে হয় আপুনি আপুনি যে আপুনি দীর্ঘদিনীয়া ত্যাগ দেখিছে পৰিয়ালৰ দুজন আত্মীয়ক হেৰুৱাৰ আপোনাৰ বেদনা আপুনি জানে আমাতকৈ আপুনি এই সংগ্রামখনত সকলো দিশৰ পৰা বেছি সাফাৰ কৰিছে বেছি দেখিছে বেছি কথা জানে হয় সেইটোৱেই মোৰ পৰিয়ালৰ লগতে সমগ্র অসমবাসী ৰাইজে ই সহস্ৰ জাতীয় মুক্তি সংগ্রামখনত যেনেধৰণে বলিদান দিছে তার বিনিময়ত আমি যেটো বিচাৰিছিলো তার বিনিময়ত যে রাজনৈতিকভাবে ইয়াৰ সমাধান সূত্রটো বিচৰা হৈছিল রাজনৈতিক অধিকাৰৰ প্রশ্নটো ইয়াত থকা প্রয়োজন আছিল বলে আমি সকলে উপলব্ধি কৰিছো কিন্তু তেওঁলোকে রাজনৈতিক অধিকাৰ নাই বুলি আমাৰ কেতিয়াবাই কৈছে আজি প্ৰায় 8 বছৰ আগত কৈছে 9 বছৰ আগত কৈছে কিন্তু সেই কথাটোই আমি যেহেতু তেওঁলোকে সেইদিনাই কৈছে মাছখোৱা আইডিয়ে আমি মই নিজে কাভাৰো কৰাইছো বা মই নিজে তেওঁলোকৰ প্ৰেছ কনফাৰেন্স কৰাইছো কৈছে আমি ইয়াৰ দাবী কৰিব পৰা অৱস্থাত নাই গতিকে এইখিনিত নাই আমি এতিয়া মাত্ৰ একমাত্ৰ কথাই চাব পাৰোঁ যে অসমৰ কাৰণে কিছু দৰকাৰী উন্নয়নমূলক প্ৰকল্প ইত্যাদি বা আইন সংশোধনৰ জৰিয়তে থলুৱা লোকৰ কিছু সুৰক্ষামূলক ব্যৱস্থা ল'ব পাৰি নেকি তেওঁলোকে বিচাৰিছে সিমানখিনি হয় আমিহে ভুলতে ভাবি আছিলোঁ নেকি যে এওঁলোকে সাংঘাটিক কিবা এটা আনিব তেওঁলোকে যিমানখিনি বিচাৰিছে তাৰ লগত দৰদাম কৰি কেন্দ্ৰীয় চৰকাৰে দিছে গতিকে আমি কিয় ভাবি আছো যে তাতকৈ সাংঘাটিক কিবা দিব পৰামৰ্শ বক্সত কিন্তু প্ৰতিজনে পৰামৰ্শ কিন্তু তেওঁলোকে গ্ৰহণ কৰিছিল যিখন জাতীয় অভিৱৰ্তনত তাত কিন্তু কম আছিল ৰাজখোৱা ডাঙৰীয়া ৰাভা ডাঙৰীয়া সেই কথাটোৱে ক'ব বিচাৰিছিলোঁ যে আশা কৰা ধৰণে যিহেতু আজিৰ এই স্বাক্ষৰিত হোৱা চুক্তিখনত বিষয়বস্তু সন্নিৱিষ্ট হোৱা নাই গতিকে ইয়াৰ এই চুক্তিখনৰ বিৰুদ্ধত নিশ্চয় প্ৰতিক্ৰিয়া থাকিব আৰু আমি এই চুক্তিখনত আশা কিয় কৰিছিলোঁ যে ইয়াতকৈ বেছি পাম বুলি হয় হয় তেওঁলোক দুৰ্বলতম অৱস্থাত আছে আজিৰ 92 চনত আলোচনা হল হ'লে নিশ্চিতভাৱে ইয়াতকৈ বহুত বেছি কিবা পালোঁ হ'লে 94ত বেছি পালোঁ হ'লে 97-98 বেছি পালোঁ হ'লে 2001-2003 যিটো সময়ত কে আৰ নাৰায়ণনে আগ্ৰহ প্ৰকাশ কৰিছিল প্ৰাইম মিনিষ্টাৰে নিজে বিবৃতি দিছিল সেইটো সময়ত হয়তো বেলেগ কিবা পোৱাৰ থল আছে প্ৰবল বাবু ডাঙৰীয়া যিটো কথা কৈছে 2011 তেওঁলোকে যেতিয়া কৈছিলে সেই সময়তে যদি কেন্দ্ৰীয় নেতৃত্বই ল'লে হয় ঠিক সেই একেটা কথা আমি ক'ব পাৰোঁ আমি 1992 চনত যেতিয়া ওলাই আহিলোঁ আপোনালোকে প্ৰথম কৰিলে আলোচনা কৰিব লাগে তাৰপিছত এখেতসকলে আকৌ আধাতে আৰু বহুত বেছি ক্ষমতা আছিলে জনশক্তি আছিলে তেওঁলোকে চৰকাৰৰ পৰা অসমৰ বাবে আদায় কৰাৰ পৰিৱেশ আছিলে কিন্তু এতিয়া ঘূৰি আহি আজি যিটো হ'ল এইটো পৰিৱেশটো হেৰাই গ'ল আকৌ এনেকে গৈ থাকিলে আকৌ পিছত কি হয় আমি ক'ম মই আপোনাৰ ওচৰলৈ ৰাজখোৱা ডাঙৰীয়া সেই বাক্যটো শুনিলোঁ হয় ৰাজখোৱা ডাঙৰীয়া এটা বাস্তৱ যিটো পৰিস্থিতি সেইটো এইটোৱে প্ৰমাণ কৰিলে যে আমি যিহেতু এটা দুৰ্বল স্থিতিৰ পৰা এই চুক্তিখন স্বাক্ষৰিত কৰাৰ কাৰণে সন্মত হ'লোঁ গতিকে জনসাধাৰণে বিচৰা ধৰণে জনসাধাৰণে আশা কৰা ধৰণে এই চুক্তিখনৰ হয়তো ফলৱৰ্তী নহ'ব বা বিচৰা ধৰণে এই চুক্তিখনে জনসাধাৰণক সুখী কৰিব নোৱাৰে কিন্তু ইয়াৰ এটা এই চুক্তিখনৰ জৰিয়তে ইয়াৰ এটা মানে বিষয় ইতিবাচক বিষয় এটা আহি পৰিছে কি অসমত যিটো অশান্তিৰ পৰিৱেশ বা বিশৃংখলতাৰ পৰিৱেশ হত্যাহিংসাৰ পৰিৱেশ সেইটো এটা পৰ্যায়লৈকে এইটো এই চুক্তিৰ জৰিয়তে ইয়াক মানে শেষ কৰা হ'ল বা এই চুক্তিৰ জৰিয়তে ই নিয়ন্ত্ৰণত আহিব আৰু শান্তিৰ পৰিৱেশ এটা হয়তো সৃষ্টি হ'ব লগতে উন্নয়নৰ দিশটো যিখিনি পেকেজৰ কথা তেওঁলোকে ডিক্লেয়াৰ কৰিলে সেই পেকেজটো যদি উচিত ধৰণে ইমপ্লিমেণ্ট হয় তেতিয়াহ'লে ইয়াৰ জৰিয়তে গোটেই অসমবাসী ৰাইজে এটা উন্নয়নৰ দিশ এটা
পাবো বলে মই বিশ্বাস আপুনি আশা কৰিছে হয় মই হিৰণ্য ফেকা ডাঙৰ চলে কিন্তু পলা সাংমাই মুখৰে সংযুক্ত আছে পলা সাংমাই আপোনা আপোনাৰ পৰা প্ৰথম প্ৰতিক্ৰিয়া জানিব বিচাৰিছো পাঠ মুখৰে সংযুক্ত আছে কিন্তু পলা সাংমাৰ প্ৰতিক্ৰিয়া জানিব বিচাৰিছো না আজি যিখন চুক্তি হল এই চুক্তিখন আমি এই পৰ্যন্ত লৈকে সংবাদ মাধ্যমত বা এনে ধৰণৰ আলোচনা বিলাকত জিবিলাক কথা উপস্থাপন হৈছে এই কথা বিলাকৰ ওপৰত ভিত্তি কৰি পেলাই আমি যিমানখিনি কথা গম পাইছো এই চুক্তিখন আসলেতে 40 বছৰৰ সহস্ৰ সংগ্ৰাম কৰা এটা বিদ্ৰোহী সংগঠনৰ লগত হোৱা চুক্তি মই ভাবো খোৱা নাই কাৰণ এই 40 বছৰে যেটো বিদ্ৰোহী সংগঠনে সহস্ৰ পন্থাৰে তেওঁলোকে তেওঁলোকৰ পন্থা অব্যাহত ৰাখিছিল সেই পন্থা অব্যাহত ৰাখিবলৈ যাওঁতে প্ৰায় কোনোবাই কয় 10,000 কোনোবাই কয় 15,000 কোনোবাই কয় 12,000 আমি অসমীয়া যুৱক যুৱতী হেৰুৱাবলগা হৈছিল আৰু আজি এই কাৰণে এই কথাখিনি আলোচনা কৰিবলগীয়া হৈছে যে এটা সহস্ৰ সংগঠন 40 বছৰে সহস্ৰ সংগ্ৰাম কৰিছে 10-12,000 যুৱক যুৱতী হত্যা হৈছে বা নিহত হৈছে আৰু যিটো সংগঠনে সাৰ্বভৌমত্ব অসমলৈ দাবী কৰিছিল ঠিক আছে সাৰ্বভৌমত্বক বাদ দি পেলাই আজি আলোচনালৈ আহিছে ইও এটা ইতিবাচক কথা আমাৰ এই ৰাজ্যখনৰ কাৰণে বা জাতিটোৰ কাৰণে কিন্তু মই ভাবো আজিৰ চুক্তিখন এটা সহস্ৰ সংগঠন বা বিদ্ৰোহী সংগঠনৰ চুক্তি হবই পাৰে উন্নয়নমূলক কথা যেটো কৈ আছে এখন দেশত উন্নয়ন কৰাটো দেশৰ চৰকাৰৰ দায়িত্ব আমাৰ অসমৰ মানুহে বিজেপিক ভোট দি চৰকাৰ বনাইছে ইয়াৰ পৰা লোকসভালৈকে বিজেপিক ভোট দি মানুহে তেওঁলোকক নিৰ্বাচিত কৰিছে গতিকে তেওঁলোকৰ দায়িত্ব আমাৰ আমাৰ ৰয়েলিটি লৈ আছে চাহৰ ৰয়েলিটি লৈছে কয়লাৰ ৰয়েলিটি পাইছে তেলৰ ৰয়েলিটি পাইছে গতিকে যিবিলাক উন্নয়ন সেই উন্নয়নমূলক কাম কাজ কৰাটো চৰকাৰৰ দায়িত্ব আৰু 1.5 লাখ কোটি টকা বহুত বেছি পইচাও নহয় পৰাগমণি আদিত্য দা যিহেতু এনআইএনক এক্সপানশ্যন কৰিবৰ কাৰণে এতিয়া 40,000 কোটি টকা ইতিমধ্যে দিছে কেন্দ্রীয় চৰকাৰে মুকলি কৰি গতিকে 40,000 কোটি টকা তাত এনআইএন এক্সপানশ্যনৰ কাৰণে আজি কাম চলি আছে আকৌ এহাতে সংবাদ মাধ্যমতে আমি পাইছো যে 5 বছৰৰ কাৰণে 5,000 কোটি টকা মুকলাই দিব তাৰমানে এই 1.5 লাখ কোটি টকাটো এতিয়া ইমিডিয়েটলি নিদিয়ে হয়তো 50 বছৰ মই যদি কি কি আছে চুক্তিখনত কেইটামান দফা যদি কৈ দিব পাৰোঁ চৰকাৰে এনেধৰণে কৈছে যে 60টা নিৰ্দিষ্ট ডেভেলপমেণ্ট প্ৰজেক্ট য'ত 1,50,000 কোটি টকা খৰচ হ'ব গভৰ্ণমেণ্টে কৈছে যে তাৰ বাহিৰেও কেইটামান ডেভেলপমেণ্ট প্ৰজেক্ট 5 বছৰত হ'ব 60টা ডেভেলপমেণ্ট প্ৰজেক্ট মাৰ্ক কৰা তাৰ বাহিৰে তাৰ ভিতৰতে 5,000 কোটি টকা বেলেগকৈ হ'ব সেই 5,000 কোটি টকা দিব যি 3 ডজন মানে বিভিন্ন ভেৰিয়াছ ডেভেলপমেণ্ট প্ৰজেক্ট হ'ল 36টা তাৰ লগতে এখন IIM গুৱাহাটীত স্কুল অফ প্লেনিং এণ্ড আৰ্কিটেকচাৰ IISER ৰেলৱে ইকুইপমেণ্ট মেনুফেকচাৰিং প্লেন এইখিনি হ'ব তাৰ বাহিৰে এটা গুৰুত্বপূৰ্ণ কথা কৈছে ফ্লাড এণ্ড ছইল ইৰোচন অসমৰ বান আৰু গৰাখনে আমি নেশ্যনেল যি কেলামিটিজ আমি ডিমাণ্ড কৰি আছিলোঁ ৰাষ্ট্ৰীয় সমস্যা হিচাপে দুৰ্যোগ হিচাপে তাক নেশ্যনেল প্ৰায়ৰিটি হিচাপে ঘোষণা কৰিব কিন্তু ৰাষ্ট্ৰীয় দুৰ্যোগ বুলি কথাটো কোৱা নাই এটা কথা কৈছে যে জইণ্ট মনিটৰিং কমিটি থাকিব ভাৰত চৰকাৰ আৰু আলফাৰ প্ৰতিনিধিৰ মাজত আৰু তেওঁলোকে ইয়াৰ ৰূপায়ণ তেওঁলোকে কৰিব এটা গুৰুত্বপূৰ্ণ কথা কৈছে যে এই আঁচনিসমূহৰ জৰিয়তে তেওঁলোকে ৰূপায়ণ কৰিবৰ বাবে ভূমিগত যিখিনি বিষয় আছে তাৰ বাবে আইনৰ সংশোধন কৰিব আৰু সম্পূৰ্ণ আইন সংশোধন কৰি কামটো তেওঁলোকে নিকপকপীয়া কৰিব তাৰ বাহিৰে তেওঁলোকে আন দুটা কথা কৈছে যে আমাৰ স্থানীয় কৃষি সংস্কৃতি আমাৰ যি ক'বলৈ গ'লে অসম চুক্তিৰ ক্লজ 6 তাৰে কিছু আংশিকভাৱে কিছু দফা হয়তো তেওঁলোকে ৰূপায়ণৰ ব্যৱস্থা কৰিব কিন্তু কি কি বিষয় ইয়াত আচলতে নাহিল SC/ST চাহ জনগোষ্ঠী জনজাতিকৰণ কোনো মীমাংসালৈ আহিব নোৱাৰিলে যি পলিটিকেল ছেটেলমেণ্ট সেইটো পৰেশ বৰা গোটৰ ওপৰত নিৰ্ভৰ কৰিব গতিকে সেইটো ইয়াতে নকৰি তেওঁলোকে এৰি দিলে ডিলিমিটেশ্যনৰ যিটো বিষয় আছিল সেইটোক আৰু কিছু আগবঢ়াই নি ভূমি সুৰক্ষাৰ বিষয়টো কৰাৰ কথা ক'লে আজি তাতে 2-4টা কথা কৈছে আমাৰ ভাৰত দেশখনত আমাৰ ব্যৱস্থাটোৱে কিমান কৰিব পাৰে এইটো সদায় প্ৰশ্ন আছে কমিটিটো এক্সামাইন ৰিজাৰ্ভেশ্যন ফৰ OBCs ইন ULB পঞ্চায়ত পৰ্যায়ত সেইটো হ'বনে তাৰ পৰা কিমান সুফল আহিব ভোটাৰ ৰেজিষ্ট্ৰেশ্যন প্ৰক্ৰিয়া বিদেশী চিনাক্তকৰণৰ বাবে খুব কঠোৰ হ'ব NRC বিষয়টো চৰ্চা হৈছিল NRC বিষয়টো চৰকাৰে ছাব জুডিচিয়েল হৈ আছে চৰকাৰে ৰিভিউ কৰিবৰ কাৰণে কৈছে 10% সমগ্ৰ অসমত 20% সীমান্তৱৰ্তী জিলাত সেইটো গৈ চৰকাৰে দায়িত্বটো সামৰিছে সীমান্তত বৰ্ডাৰ পুলিচ ছেকেণ্ড লাইন ডিফেন্সৰ বাবে এই ব্যৱস্থাটো কৰিব য'ত সীমান্তত অনুপ্ৰৱেশ বন্ধ কৰিব পাৰে লেণ্ড ৰেকৰ্ড ডিজিটাইজেশ্যন কৰিব লেজিছলেশ্যন আহিব মাটিৰ ভূমিৰ স্বত্ব যি আমি ক'লোঁ
কৃষি ভূমি তার বাবে ছত্র সংরক্ষণৰ বাবে আহিব সমষ্টি সমূহৰ যে ভোটাৰ ফলনি হ'ব নাইব তাৰ কাৰণে ব্যৱস্থা কৰিব সরকারি ভূমিত যাতে বন ভূমিত যাতে বেদখল নহয় তাৰ ব্যৱস্থা কৰিব ল্যান্ড ব্যাংক কৰিব যাতে ভৱিষ্যতে সেই ল্যান্ড ব্যাংকবোৰত কোনো বেদখল কৰি ৰাখিব নোৱাৰে পুৰণা যে মিটপাই চাহ বাগানবোৰ আছে সেইবোৰ টি গার্ডেন ওয়ার্কার্সৰ কল্যাণৰ বাবে সেইবোৰ জিআই তোলাৰ ব্যৱস্থা কৰিব কৃষ্টি সংস্কৃতি ঐতিহ্য ইত্যাদি ৰক্ষাৰ বাবে ব্যৱস্থা কৰিব কালচাৰেল একাডেমি আৰু ৰিসার্চ সেন্টাৰ সাতখন জিলাত কৰিব সাতখন জিলা সেই সাতখন জিলাখন হৈছে যে স্বাধীনতাৰ আগৰ যি পুৰণা জিলাখিনি আছিল আৰু অসমৰ বাবে সামগ্ৰিক বিকাশৰ কাৰণে পাঁচ বছৰৰ কাৰণে এক প্ৰকল্প ল'ব য'ত শিক্ষা য'ত ৰেলৱে য'ত বান নিয়ন্ত্ৰণ ভূ সংৰক্ষণ উদ্যোগ পৰ্যটন ক্ৰীড়া কৃষি একটিভ পলিচি পূবলৈ চাওঁ নীতি স্কিল ডেভেলপমেণ্ট বায়'ফুৱেল জৈৱ যি ইন্ধনৰ কথা ৱেটলেণ্ড ডেভেলপমেণ্টছ আৰু পথ আৰু দলং এইকেইটা বিষয়ৰ ওপৰত গুৰুত্ব দিছে মূলতঃ এইকেইটাই বিষয় গতিকে ভূমি সম্পৰ্কীয় আইন ক্লজ ছিক্স অসম চুক্তি তাৰ কিছু অংশ আংশিক ৰূপায়ণ তাৰ বাহিৰে আচলতে অন্যান্য ৰাজনৈতিক চলুচন নাই কিন্তু পলাশজ্যোতি চাংমাই ডাঙৰীয়াৰ ওচৰলৈ আহিম কিন্তু মোৰ সৈতে হিৰণ্য শইকীয়া ডাঙৰীয়া আছে আপোনাৰ এইকেইটা বিষয়ৰ ওপৰত মন্তব্য নাই অলপ আগতে কৈছোঁ এটা দাবী দুৰ্বল দাবী চৰণলৈ তেওঁলোকে আগবাঢ়িছিল তো তাৰ ফল এইটোৱেই হ'ল দুৰ্বল ফল তো সেইটো কি কথা আছে আৰু যে তেওঁলোকে যে এই কথাটো ক'লে যে আমি ধৰা পৰিলোঁ জেলত আহিলোঁ আৰে মেণ্ডেলাও 27 বছৰ জেলত সোমাই আছিলে মেণ্ডেলা এই তেতিয়া এ এন চিৰ এনেকুৱা এটা অৱস্থা নাছিল চাউথ আফ্ৰিকাত সিহঁতৰ ভিতৰত একোৱেই নাছিল কিন্তু তেওঁলোকে নিজৰ আদৰ্শ এৰি দিয়া নাছিলে আৰু যিটো কাৰণে আজি মেণ্ডেলাক গোটেই পৃথিৱীয়ে বৌ কৰিব লগা হ'ল তো সেনেকুৱা ক্ষেত্ৰত যদি আমাৰ চাব যায় আমাৰ তেওঁলোকে বৈপ্লৱিক চৰিত্ৰ তেওঁলোকে হেৰুৱাই পেলাইছে যাৰ ফলত নেকি এটা দুৰ্বল স্থিতি বুলি বাৰে বাৰে কৈ আছে শুনক জাতীয় যি অভিৱৰ্তন পাতিছিল সেই অভিৱৰ্তনখনৰ কৰাৰ আগতেই নিউজ লাইফত সাম্ভাৱ্য কি হ'ব পাৰে বুলি আগদিনাখনে ওলাই গৈছে তাৰমানে এইটো এটা মানে মানুহক দেখাবৰ কাৰণে এটা তাৰমানে এটা আপোনাৰ এয়া কৰিব লাগিব যে চিম্পলি আই ৱাশ্ব যে আমি কিবা অভিৱৰ্তন পাতিলোঁ অভিৱৰ্তনখন পাতি পেলাই তাৰ আগতেই তেওঁলোকৰ এই দুৰ্বল দাবীখিনি কৰিয়ে থৈ দিছিলে চ' সেইকাৰণে এইটো এটা মানুহক দেখাবৰ কাৰণে এইটো 120টা সংগঠন লুকাই চুকাই কৰা নাই দাবীবোৰ সেইটো কথা তাৰ অহা নাই তাতে আহিছিল 120টা বিভিন্ন সংগঠন 120টাটো নাইয়ে বাৰু সেইটো মিছা কথা যিখিনি আহিছিল তেওঁলোকৰ পৰা তেওঁলোকে পৰামৰ্শ লৈছিল লৈ পেলাই তেওঁলোকে এখন বনাব পৰামৰ্শটো এইবিলাক এনেই তাৰমানে তেওঁলোকে কি বনাব আগত নিৰ্ধাৰণ কৰি থৈ দিছে কাৰণ প্ৰফেচাৰ হীৰেণ গোহাঁই যেন ব্যক্তি হ'ব পাৰে তেওঁ এজন পণ্ডিত কিয় তেওঁৰ পৰা আমি আশা কি কৰিম কিন্তু আমিতো দুটা কথা চাব লাগিব দাবী আপুনি যিয়ে নহওক দাবী আজি চাওক ইছাক চুই মৰি গ'ল বুঢ়াই মৰি গ'ল মই বা বুঢ়াই মৰিবলৈ ওলাইছে কিন্তু তেওঁলোকে সিহঁতৰ সুকীয়া সংবিধানৰ পতাকা এতিয়াও এৰি দিয়া নাই তো সেইটো কথা নহ'ব ইহঁতৰ বৈপ্লৱিক চৰিত্ৰ বুজি লওক এইটো সৰ্বমুহূৰ্ত এৰি দিছে মানি লৈছো সৰ্বমুহূৰ্ত নহয় এই যে জাতীয় অভিৱৰ্তনৰ দিনা এৰি দিলে কথাটোতো আৰু এইমাত্ৰ গম পাইছে তেওঁলোকে যে এৰি দিয়ে আপুনি তেতিয়াই গম পায় নাপাওঁ সিহঁতে পৰামৰ্শ লৈ পেলাই জাতীয় অভিৱৰ্তন কৰিছিল কিন্তু পৰামৰ্শটো লোৱাটো এটা মানুহক দেখালে কিন্তু সিহঁতে আপোচ কৰি তাৰমানে নিজৰ মানসিকতা নিজেই সিহঁতে স্কৰণ ঘটিছে কৰি পেলাই এই যি হাজাৰ হাজাৰ শ্বহীদ হৈ গ'ল সেইবোৰ এনে পাহৰিলে যিবোৰ মানুহে এসাঁজ আলপাক ভাত খুৱাই পেলাই বিধ্বস্ত কৰি পেলাই ঘৰ বাৰী ধ্বংস কৰি দিলে আজি দৃষ্টি ৰাজখোৱা মোৰ মনোজ ৰাভাৰ ওচৰতে আছে তেওঁৰ মাক বাপেকক মাৰিলে মোৰ ভাই মৰি গৈছে হাজাৰ হাজাৰ ল'ৰাই এনেকৈ ঘূনীয়া কৰি পেলাইছে সেইবোৰ এনে পাহৰি গ'লে সেইটো নক'ব আপুনি যে আমি ধৰা পৰিলোঁ আমি সেইটো কথা নহয় 33 তেতিয়া 32 বছৰ হৈছিল মানে যেতিয়া সিহঁতে এইখন দাবী চৰণ কৰাইছিল আলফাৰ জনম হোৱাৰ 32 বছৰ 32 বছৰ বৈপ্লৱিক চৰিত্ৰ এইটো নেকি তোমাৰ নেতৃত্ব দিছা তোমালোকৰ নামত হাজাৰ হাজাৰ মানে 10,000 ল'ৰা ছোৱালী হৈছে হাজাৰ হাজাৰ গুণী হৈছে তো সেইবোৰ কথা পাহৰিবলৈ হ'ব নেকি অসমীয়াৰ তথা খিলঞ্জীয়াৰ ৰাজনৈতিক স্বাৰ্থত যিটো তেওঁলোকে এয়া কৰিব লাগিছিল সেইটো নকৰি হীৰেণ গোহাঁই চৰণ নিচিনা মানুহক যে এৰি দিব তে সেনেকুৱা দুৰ্বল দাবী চৰণ হ'ব দুৰ্বল দাবী চৰণ হ'লে তাৰ ফলটো দুৰ্বলেই হ'ব আপুনি এইটো নহ'ব
Tak gudeh boleh boleh lagi disusun. Jadi, kan, itu baru dofia jadi Davisonan. Hei, itu dua belas Davison tetehi mau kau silu. Aku itu tahun luke hoki aja lu diok. Hei, itu yang pernah mau kau disilu. Nuhun ya. Tahun luke pernah mau kau gohon nuhun. Tahun luke rile. Karena tahun luke itu all se enuga dora dori hantar. Tapi nizar budhi mata nizar hoki nizar revolutionary jadi tahun luke spirit. তেওঁলোকৰ জিতু তাৰমানে হ'ব লাগিছিল ইমান ত্যাগৰ পিছত হেতু তেওঁলোকে স্বীকাৰ কৰিছে হেতু নাই বুলি স্বীকাৰ কৰিছে তেওঁলোকে স্বীকাৰ কৰিছে নহয় হেতু তেওঁলোকে স্বীকাৰ কৰিছে তেওঁলোকে চুক্তি কৰিছে চুক্তি কাক লৈ কৰিছে স্বীকাৰ কৰিলে কি এটো ট্ৰেজেডি এটো ট্ৰেজেডি তেওঁলোকে আজি তেওঁলোকে জিতু গৈ পেলাই কৰিছে তেওঁলোকে নিজৰ কাপোৰ নিজে খুলিছে তাতে নিজৰ চৰিত্ৰ তেওঁ নিজে তেওঁ দেখুৱাই দিছে যে বিপ্লৱী চৰিত্ৰ তেওঁলোকে যে স্কলন ঘটিছিল আজি নহয় হে তেতিয়াই আৰু তাৰে ফল আজি আমি ভুগিছো তাৰে ফল আমি ভুগিছো কি ইমান দুর্বল দাবিছন বুলি ভাবন আছে এটা আপনি গুরুত্বপূর্ণ বিষয় উপস্থাপন কৰিছে আমি চৰ্চা কৰি দিম এটা সৌমি ইউটিলিছো বিৰূপছত উভতি আমাৰ কাটি কেবাজন অতিথি আছে আৰু সমগ্র বিষয়টোত আমি আলোকপাত কৰিম অব্যাহত ৰাখিম আমাৰ প্ৰশ্ন সাধাৰণ স্টিল